আজি মই একদম পুৰা ফুটি আছোঁ একদম। আজি মই আজি ভিডিঅ'টো পুৰা ধামাকা হ'বলৈ গৈছে। আপোনালোকে ভিডিঅ'টো ছাবস্ক্ৰাইব লাইক যি যি আছে চব একদম এনেকৈ এনেকৈ টিপি দিব। তেন্তে বোলক দোকানত গৈ লগ পাম। আজি মানে মোৰ ভাগৰ মন পচন্দৰ বস্তু এটা ল'বলৈ গৈ আছোঁ। বস্তুটো আপোনালোকে কি বস্তু মই এতিয়া নকওঁ। দোকানত গ'লে আপোনালোকক লগ পাই থাকিম। আৰু আমাৰ ভিডিঅ'টো যদি নতুনকৈ চাইছে কোনোবাই ছাবস্ক্ৰাইব লাইক চাই দি কৰি দিব একদম। তেন্তে আজি ভিডিঅ'টো একদম স্কিপ নকৰাকৈ চাই থাকিব। ব'লক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। হে গাইজ, নমস্কাৰ। আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি ইমান গৰম পৰিছে, দেখিছেনে? গৰম মানে এইকেইদিন গোটেইকেইদিন ইমান বহুতকেইদিন হ'ল গৰম হৈয়ে আছে, বহুত গৰম পৰিছে। আৰু যিহেতু পূৰা ঘামি মেলি হেৰি হৈ আছোঁ, আৰু ভাবিলোঁ ভিডিঅ' এটা এইকেইদিন দিয়া হোৱা নাই, আৰু আজি ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰোঁ। এতিয়া সন্ধিয়া হ'ব এতিয়া, আৰু এতিয়াহে অকণমান মানে ৰ'দটো গ'ল যদিও তথাপিতো বহুত বেছি গৰম পৰিছে সঁচাকৈয়ে। মানে মই এতিয়া মই নাযাওঁ, বেটা এওঁ আৰু মা দেউতা এনেকৈ যাব, কি কিবা এটা আনিবলৈ যাব। আপোনালোকক দেখাই থাকিব কি আনিবলৈ যাব, আপোনালোকে দেখিবলৈ পাব। আৰু বিশেষ কিবা নহয়, কিন্তু তথাপি মানে তাৰ এটা মানে আশা আছিল, সেই আশাটোৱে আজি মানে হেৰি মনটোতে ভাল লাগি আছে। হেৰি কৈ আছে, মা মই আজি ভিডিঅ' কৰি আনিম, তাত তুমি দিবা ব্লগ দিবা ব্লগ দিবা। মই ক'লোঁ মই নাযাওঁ যিহেতু, কেনেকৈ কৰিম বুলি ক'লে মই দেউতা ফোনটোত কৰি আনিম, তুমি ব্লগ বনাই পেলাই দি দিবা দেই, ফ্ৰেণ্ডছবিলাকে চাব। মই ক'লোঁ হ'ব বাৰু, তাৰপিছত আপোনালোকে লিখিবলৈ পাব। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব, আৰু যদি ভাল লাগে তাক মৰম চেনেহ দিব। তেন্তে আজি এতিয়া মই চাইকেল ল'বলৈ আহিছোঁ, ইয়াত দেউতা মই ককা আহিছোঁ, আপোনালোকক চাইকেলখন দেখাই আছোঁ ৰ'ব। এতিয়া আজি মোৰ মানে এইটো আগৰ পৰাই সপোন আছিলে চাইকেল এখন ল'ম বুলি, আজি মোৰ সপোনটো পূৰ হৈ গ'ল। আপোনালোকক এতিয়া হাৱা ভৰাই আছে চাইকেলত, আপোনালোকে দেখাই আছোঁ ৰ'ব। আপোনালোকক মোৰ চাইকেলখন একদম পূৰা হেৰি কৰি আছে, টাইট টাইট কৰি আছে একদম। ইয়াত ঢেৰ চাইকেল আছে, আপোনালোকে ইয়াত কিনিব পাৰিব আহিলে। এইখন এইবিলাক চাইকেল গোটেই কম প্ৰাইজত পাই যাব একদম চাইকেল। ইয়াত ইয়াত দেউতা ককা আমি এতিয়া বহি আছোঁ, চাইকেলখন ঠিক কৰিছে। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব, অভাৰ আছে।